শ্ৰোতাবৃন্দ, আজিৰ বিশেষ অনুষ্ঠানটিলৈ আপোনালোক সকলোকে জনাইছো আন্তৰিক স্বাগতম। সেউজী পৃথিৱী, সেউজী দেশ, কিয়নো কৰো আমি ইয়াৰ শেষ। আমাৰ চৌপাশৰ পৰিৱেশ সুন্দৰ কৰি ৰখাটো যেনেদৰে আমাৰ কৰ্তব্য, তেনেদৰে আমাৰ চৌপাশে থকা প্ৰকৃতিৰ বিনন্দীয় ৰূপৰ সৌন্দৰ্য বৰ্ধন কৰা গছ লতিকা, তৰুতৃণ আৰু বন্য জীৱ বন্য প্ৰাণীসমূহৰ সুৰক্ষা আৰু সংৰক্ষণ সকলোৰে কৰ্তব্য। বিশ্ব বন্যপ্ৰাণী দিৱস প্ৰতিবছৰে 3 মাৰ্চ তাৰিখে পালন কৰা হয়। 2013 চনৰ 20 ডিচেম্বৰত অনুষ্ঠিত ৰাষ্ট্ৰসংঘৰ অধিৱেশনত থাইলেণ্ডে আহ্বান কৰা আন্তৰ্জাতিক বিলুপ্তপ্ৰায় বন্যজীৱ আৰু উদ্ভিদৰ বাণিজ্য অভিৱৰ্তনৰ বাবে 3 মাৰ্চক বন্যপ্ৰাণী দিৱস হিচাপে ঘোষণা কৰা হয়। বিশ্বৰ বন্যপ্ৰাণী আৰু উদ্ভিদৰ সংৰক্ষণ তথা বন্যপ্ৰাণীৰ বিষয়ে সজাগতা সৃষ্টি কৰা এই দিৱসৰ মূল লক্ষ্য। বিভিন্ন ঠাইত এই দিনটোতে বন্যজীৱ আৰু প্ৰাণী সুৰক্ষা, প্ৰকৃতি সুৰক্ষা আৰু সংৰক্ষণৰ বাবে সজাগতা সৃষ্টি কৰিবৰ বাবে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰা দেখা যায়। শ্ৰোতাবৃন্দ, আজিৰ বিশেষ অনুষ্ঠানত প্ৰথমতে নিবেদন কৰিছো অসম বিজ্ঞান লেখক সংস্থাৰ সাধাৰণ সম্পাদক, দুৱাৰ ফাউণ্ডেশ্যনৰ সহ প্ৰতিষ্ঠাপক মানৱপ্ৰতিম দত্তৰ প্ৰবাহ বৰষাৰণ্যৰ সজাগতা সম্পৰ্কে এটি কথিকা। প্ৰবাহ বৰষাৰণ্যই অভয়াৰণ্যৰ স্বীকৃতি পাব কেতিয়া? অসমত থকা ঐশ্বৰ্যশালী অৰণ্যসমূহৰ ভিতৰত এখন অন্যতম অৰণ্য হল ধেমাজি জিলাৰ জোনাই মহকুমাত থকা প্ৰবাহ সংৰক্ষিত বনাঞ্চল। ধেমাজি জিলাত থকা 9খন বনাঞ্চলৰ ভিতৰত একমাত্ৰ জীৱিত বনাঞ্চলখনেই হল প্ৰবাহ। 1924 চনত ইংৰাজ আমলৰ সময়ত সংৰক্ষিত বনাঞ্চল ৰূপে স্বীকৃতিপ্ৰাপ্ত মুঠ 10,221 হেক্টৰ মাটিকালিৰ এই বিস্তীৰ্ণ অৰণ্যভূমি জোনাই মহকুমা সদৰৰ পৰা পূবে 8 কিলোমিটাৰ আৰু উত্তৰে 4 কিলোমিটাৰ দূৰত্বত অৱস্থিত। প্ৰবাহ বনাঞ্চলৰ উত্তৰ দিশত অৰুণাচল প্ৰদেশ অন্তৰ্গত চিৰসেউজ অৰণ্যাঞ্চল সংলগ্ন হৈ আছে। উত্তৰ পূব কোণেৰে বৈ অহা চিয়াং নৈ পশ্চিমলৈ 10 কিলোমিটাৰ বৈ গৈ ব্ৰহ্মপুত্ৰত পৰিছেগৈ। পূব দিশত পবু চাপৰি আৰু ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান। অৰুণাচলৰ ডি ইৰিং, লক্ষী ৰিজাৰ্ভ আৰু ৰুকচিন মহকুমাৰ অন্তৰ্গত সংৰক্ষিত বনাঞ্চলসমূহে প্ৰবাহ সংগঠিত ৰূপত ৰাখিছে। প্ৰবাহ এখন সাধাৰণ অৰণ্য নহয়, ই মূলতঃ এখন বৰ্ষাৰণ্য। 2007 বৰ্ষত নেচাৰ্ছ বেকনৰ এক অধ্যয়নে এই কথা পোহৰলৈ আনে। অন্য অৰণ্যৰ তুলনাত বৰ্ষাৰণ্যসমূহত সাধাৰণতে 4টা স্তৰ থাকে। সেইকেইটা হৈছে শীৰ্ষস্তৰ, মধ্যস্তৰ, নিম্ন স্তৰ আৰু ভূমি সংলগ্ন স্তৰ। অসমৰ দ্বিতীয়খন বৰ্ষাৰণ্য প্ৰবাহ বনাঞ্চলতো বৰ্ষাৰণ্যৰ প্ৰতিটো চৰিত্ৰই বিদ্যমান। ইয়াৰ বাৰ্ষিক বৃষ্টিপাতৰ পৰিমাণ গ্ৰীষ্মকালত প্ৰায় 3,600 মিলিমিটাৰৰ পৰা 4,000 মিলিমিটাৰ পৰ্যন্ত। ইয়াত চিৰসেউজীয়া পৰ্ণপাতী ঘাঁহনি, জোপোহা তৃণাঞ্চল, জলাশয় আৰু পিতনিৰে ভৰা আৰ্দ্ৰভূমি আছে। ভূপ্ৰাকৃতিক গঠন অনুসৰি পাহাৰৰ নামনি অংশত অৱস্থিত কেজেপনি বনভূমি আৰু চিয়াং দিবং নৈৰ অৱবাহিকা অঞ্চলত অৱস্থিত প্লাৱনভূমিয়ে প্ৰবাহ সমৃদ্ধ কৰিছে। প্ৰবাহ বৰ্ষাৰণ্যত পোৱা জলাভূমিৰ উদ্ভিদকুলৰ ভিতৰত কচু, বেত, বনকল, দল, এৰালি, ভেট, মেটেকা, কলমৌ, পানীশিঙৰি, নল, ইকৰা, এজলা, চাইপেৰাছ আদি প্ৰধান। একেদৰে লতাজাতীয় উদ্ভিদসমূহৰ ভিতৰত ভেদাইলতা, টিকনি বৰুৱা, জেতুলি পকা, কাউৰীমণি, মাধৈমালতী, বেলি পকা, প্ৰেমলতা, ভীমৰাজ, আমৈলতা আদি প্ৰধান। প্ৰবাহত পোৱা প্ৰাণীকুলৰ ভিতৰত লাজতি বান্দৰ, বাঘ, হাতী, লতা মেকুৰী, জহামাল, কেটেলা পহু আদি প্ৰধান। প্ৰবাহ বৰ্ষাৰণ্যৰ অন্যতম বৈশিষ্ট্য হল শলগ গছৰ বিচিত্ৰতা। শলগ গছৰ উপৰিও প্ৰবাহত থকা ভেৰ গছ হল অসমৰ জাতীয় পক্ষী দেওহাঁহৰ আদৰ্শ বাসস্থান। ইয়াৰ উপৰি প্ৰবাহত বিভিন্ন গ্ৰাউণ্ড অৰ্কিড দেখিবলৈ পোৱা যায়। প্ৰবাহ বৰ্ষাৰণ্যত বৰ্তমানলৈকে 218 প্ৰজাতিৰ চৰাই, 21 প্ৰজাতিৰ স্তন্যপায়ী, 260 প্ৰজাতিৰ বৃক্ষ আৰু বহুতো পখিলাৰ সন্ধান পোৱা গৈছে। মেগামিক্স নেচাৰ ক্লাবৰ সমন্বয়ক দেৱজিৎ ফুকনৰ তত্বাৱধানত হোৱা এক জৰীপত এই তথ্য পোহৰলৈ আহিছে। প্ৰবাহৰ বনভূমিত নদী কাষৰীয়া অৰণ্যৰ বৈশিষ্ট্য দেখিবলৈ পোৱা যায়, যিহেতু প্ৰবাহৰ কাষেৰে বৈ যোৱা চিয়াং নদীয়ে ভৰপূৰ উপচাৰ প্ৰদান কৰিছে। প্ৰবাহ চিয়াংপৰীয়া প্ৰবাহত প্ৰচুৰ শিমলু গছ দেখি পোৱা যায়। প্ৰবাহৰ
পূব দিশে ব্ৰহ্মপুত্ৰৰ দ্বিতীয়টো বৃহৎ নদী দ্বীপ কবুচাপৰি। 1977-78 চনৰ সময়ছোৱাত কবুচাপৰি বনৰীয়া মহৰ আৱাসস্থল আছিল। এতিয়াও কবুচাপৰিৰ জীৱ বৈচিত্ৰ প্ৰাচুৰ্যময়। এই কবুচাপৰিৰ পূবলৈ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান, পবাৰ উত্তৰ দিশত থকা অৰুণাচলৰ অখণ্ড বনভূমি আৰু পবা, কবুচাপৰি, ডিব্ৰু চৈখোৱা এই চাৰিখন অৰণ্য ভূমি যেন একেডাল সূতাৰে কথা। পবাক কেন্দ্ৰ কৰি এই বনাঞ্চল কেইখনে সমকুৰি অৱস্থান গ্ৰহণ কৰিছে। বন্যপ্ৰাণীসমূহে পবা আৰু কবুচাপৰিৰ কৰিডৰ হিচাপে ব্যৱহাৰ কৰি আহিছে। এই কৰিডৰ বন্যপ্ৰাণীৰ সৈতে পবা আৰু অৰুণাচল প্ৰদেশৰ সম্পৰ্ক সূত্ৰ স্থাপন কৰে। অনেক পৰিভ্ৰমী চৰাইৰ বাবে পবা আৰু চিয়াং নৈৰ উপকণ্ঠ অঞ্চলৰ আদৰ্শ বাসভূমি। পবাৰ মুঠ বনভূমিৰ 60% কাঠনি আৰু 20% ক্ৰমে পিতনি আৰু ঘাঁহনি অঞ্চল। অৰণ্য হিচাপে পবাৰ বৰ্তমান স্থিতি হল ই এখন সংৰক্ষিত বনাঞ্চল। সংৰক্ষিত বনাঞ্চল সম্পৰ্কে আমাৰ এক ভুল ধাৰণা আছে যে সংৰক্ষিত বনাঞ্চলসমূহ সুৰক্ষিত, কিন্তু ই একেবাৰে ভুল ধাৰণা। সংৰক্ষিত বনাঞ্চল মানে ৰিজাৰ্ভ ফৰ ৰেভিনিউ, অৰ্থাৎ ৰেভিনিউৰ বাবে সংৰক্ষিত বনাঞ্চলৰ সম্পদ ব্যৱহাৰ কৰিব পাৰে। গতিকে পবাৰ জীৱ বৈচিত্ৰ সুৰক্ষিত কৰিবৰ বাবে পবাক অনধিপলমে অভয়াৰণ্য ঘোষণা কৰা উচিত। এতিয়া সময় ইয়াক যাৱতীয় পদক্ষেপ গ্ৰহণ কৰি কাৰ্যকৰী কৰাৰ, অন্যথা আমাৰ মনত প্ৰশ্ন হৈয়ে থাকিব, পবাই অভয়াৰণ্যৰ স্বীকৃতি পাব কেতিয়া? মানৱ প্ৰতিম দত্তৰ কথিকাটি শুনিলে।